সহযোগ কৰিছে আগবঢ়োৱা হৈছে নতুন সুপার স্প্লেন্ডাৰ 125cc সুপার পাৱাৰ আৰু সুপার স্টাইলৰ হৈতে ইলেক্ট্ৰিফাইং এনার্জি আল্টিমেট টেষ্ট আইনা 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 মৰমে কোন দিবিনা আ ব্যৱহাৰ কৰিছিল ধৰি লওক আজি তেওঁক বুজি পোৱাৰ সময় হৈছে সেইকাৰণে সকলো বস্তু সহজ হৈ পৰিছে আৰু চাব খুৰী এদিন এই সময় সকলোৰে কাৰণে আহিব তেতিয়া সকলোৱে সকলোকে বুজি পাব আৰু সেইদিনা আপোনালোকৰ মনৰ পৰা বহুত প্ৰশ্নই আঁতৰি যাব মাত্ৰ সেই সময়টো আহিবলৈ দিয়ক কবিতা তুমি কি কৈ আছা মই বুজি পোৱা নাই বুজি পাব লগাকে মই তেনেকুৱা একো কথা কোৱা নাই এনেই মনলৈ কিবা এটা আহিলে কৈ দিলোঁ আৰু কি ভাবিছা অঞ্জনা গৌরিক বাৰু তেওঁলোকে সহজভাৱে নলবই নেকি নলব মইতো ভয়ে খাই গৈছিলোঁ তোমাৰ কথাবোৰ শুনি মই আচলতে তেওঁলোকক জুখি চাবলৈহে কথাষাৰ কৈছিলোঁ ঘৰৰ মানুহখিনিয়ে যদি তাইক মানি নলয় বাকীবোৰৰ কাৰণেতো আৰু সাংঘাতিক কথা হ'ব তাকেই তেনেহ'লে তাইৰ এই গোটেই কষ্টবোৰ অথলে যাব নেকি এতিয়া তেনেকুৱা কথা নক'বা অঞ্জনা দুখ কৰিলে মুখ ভৰে বুলি কথা এষাৰ আছে নহয় আচলতে এই গোটেই ধাৰণাটো মানুহৰ মাজত এনেকৈ সোমাই আছে যে আঁতৰি পঠিওৱাটো একেবাৰে সহজ কথা নহয় মই এটা কথা বুজি পোৱা নাই অনামিকা হিচাপে সকলোৱে আদৰি লোৱা ছোৱালীজনীক গৌৰী হিচাপে কিয় আদৰি ল'ব নোৱাৰে কিয় মানুহে এবাৰো ভাবি চাব নোৱাৰে গৌৰী আৰু অনামিকা যিহেতু একেজনীয়ে ছোৱালী গতিকে এজনীক আদৰি লৈ আনজনীক কিয় আঁতৰাই পঠিয়াব বিচাৰিছে সি এটাই ধাৰণা যি ধাৰণাই অকল আমাৰ দুখন ঘৰকেই নহয় বহুতৰে জীৱন খেলি মেলি কৰি দিছে ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰোঁ যাতে এই সকলোবোৰ সফল হৈ সকলোৱে যাতে এটা সুস্থ জীৱন যাপন কৰে মোৰ কথা বিশ্বাস হোৱা নাই যদি এবাৰ চাই আহক চাবলৈতো যামেই কিন্তু সময়টোহে মিলাব পৰা নাই আৰু তুমি যে বাৰে বাৰে বিশ্বাস হোৱা নোহোৱাৰ কথা কৈ আছা ল'ৰাটো ভাল হ'লে মই বেয়াই পাম নে সি ভাল হ'লেও মই বিচৰা নাই নহয় মানে আপুনি যিদৰে কথাবোৰ সুধি আছে মই জানিবহে বিচাৰিছোঁ সন্দেহ কৰি সোধা নাই মই কথাটো ধৰিব পৰা নাই জানিব লগা বিশেষ একো নাই কেইদিনমান পিছত ল'ৰাটো ঘৰলৈ আনিব পাৰিব ডক্টৰ মতে আগতে যদি অপাৰেশ্যনৰ কথা চিন্তা কৰিলেহেঁতেন তেওঁ ল'ৰাটো কেতিয়াবা ভাল হৈ উঠিলেহেঁতেন কিবা কষ্ট পাবলগীয়া আছিল পালে এতিয়া ভাল হৈ আহিলেই হয় আৰু মোৰ মতে ভাল হ'ব তাৰ হাঁহিটো দেখি গম পায় নহয় আৰু এটা কথা গম পায় নাই কি অনামিকা এতিয়া বিশ্বদৰতৰ কাৰণে ভগৱানৰ দৰে হৈছে তাই জোৰ কৰি ডক্টৰৰ ওচৰলৈ নোযোৱা হ'লে ক'ত ল'ৰা ভাল হ'লে হয় সকলোতে আশা এৰিয়াই দিছিল আৰু পইচা ইমান খৰচ হোৱা নাই নহয় অপাৰেশ্যনত যিমান খৰচ হৈছিল তাতকৈ বেষ্টটোৰ ওচৰতে বেছি পইচা খৰচ হ'ল হওক দিয়া যি কি নহওক ল'ৰাটো যে ভাল হ'ল তাতেই শান্তি চাওকচোন বাৰু সেইদিনাখন গৌৰীক নেদেখা হ'লে ইমান ডাঙৰ ঘটনা এটা নঘটিলে হয় নহয় ছোৱালীজনীৰ কাৰণে বাৰু সেইবোৰ কথা বাদ দিয়া এতিয়া তুমি যোৱা মোৰ অলপ কাম কৰিবলগীয়া আছে ঠিক আছে বাৰু ল'ৰাটো ভাল হৈ গ'ল একেবাৰে ভাল হৈ যোৱা নাই ভাল যে হ'ব সেইটোহে কৈছো কৃষ্ণ প্ৰভু ল'ৰাটোক যে চালা আৰু ল'ৰাটোৰ কিবা এটা হোৱাহেঁতেন কম বদনামখন লাগিলহেঁতেন নে এতিয়াও কম বদনাম খাবলগীয়া হোৱা নাই বদনামৰ ভয়তে খবৰ এটা ল'বলৈ যাব পৰা নাই হ'লেও ল'ৰাটো ভাল পাইছে যেতিয়া অলপ হ'লেও বদনাম কমিব মই কিন্তু কথাটো বেলেগকৈ ভাবিছো খুৰী মোৰ মতে ল'ৰাটোৱে ভাল পালে বদনামটো কমিবই কিন্তু তেওঁলোকে নিজেও খুব বেছি লাজ পাব লাজ কাৰ আগত লাজ পাব নিজৰ আগতেই লাজ পাব
এটা ভুল ধারণার কারণে তেওঁলোকে নিজক আর আনক যে কষ্ট দিছিল তার কারণে জানো লাজ নাপাব। তুমি যে আজিকালি কিনো কথাবো কব লৈছা নহয়, মই একো ধরবই নোৱাৰা হৈ গৈছো। মই কথাবোৰ পুনে পুনেই কওঁ, আপুনিহে কিবা বেকা বেকি কৈ ভাবে নেকি? তোমাৰ কথাবোৰ কিন্তু পুনে পুনে কোৱা বুলি মই ভবা নাই। হয় নেকি খুড়া? তেনেহলে ধৰি লওক মই আজিকালি কথাবোৰ বেকা বেকিকৈ কৈয়ে ভাল পাওঁ। কাকলি, তুমি মনে মনে থাকা, তোক মই যাবলৈ কৈছিলো নাই, তই যে এতিয়াও আছ, তোক মই কাকলি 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 তুমি এবাৰ কি কৰিবলৈ লৈছা? মই কৈছিলো নাই, তাই দেখি থাকিলে মই বলিয়া হৈ যাওঁ। তই ইয়াত ৰৈ আছ কিয়? তই ইয়াৰ পৰা নাযাৱ কিয়? তাই এইখন ঘৰত কি কাম? বাৰে বাৰে তই মোৰ দুখ চাবলৈ ৰৈ আছ হা? চোৱা কাকলি, তুমি মোক ভুল বুজি আছা। ভুল শুদ্ধ বিচাৰ কৰিবলৈ মোৰ সময় নাই, মুঠতে তোক কৈছো যে তই এইখন ঘৰৰ পৰা আঁতৰ হ। তাই ইয়াৰ পৰা যাব, তই যা বলা, তুমি এতিয়াই যাব কোৱা তাইক, মই আপোনাক এটা কথা ক'ব খুজিছো, যদি আপুনি মোৰ কথা শুনে আপোনালোক দুজন তাৰ পৰা গুচি আহক। তাৰ পৰা গুচি অহা মানে মই একেবাৰে ঘৰৰ মানুহৰ পৰা আঁতৰি থাকিবলৈ কোৱা নাই, কিন্তু আপোনালোকৰ শান্তিৰ কথা ভাবিহে মই আঁতৰি আহিবলৈ কৈছোঁ। কাকলি বাইদেউটো এতিয়া তাতে থাকিব, গতিকে যিমান যি নহ'লেও তেওঁ বৌৰ প্ৰতি আক্ষেপ পুহি ৰখাটো স্বাভাৱিক। গতিকে ইমানবিলাক অশান্তিৰ মাজত থকাতকৈ আপোনালোক ঘৰৰ পৰা গুচি অহাটোৱেই মই ভাল বুলি ভাবোঁ। বহুত শাস্তি খালে, আপোনালোক দুজন ভালকৈ থাকক মই তাকেই বিচাৰোঁ। আশা কৰোঁ মোৰ কথাবোৰ আপুনি ভালদৰে বুজি পাইছে। কথাটো বৰ বেয়া হৈছে নেকি? তাইক নহ'লে সঁচা কথাবোৰ কৈ দিওঁ নেকি? কাক? কাকলিক? অঁ, সঁচা কথাবোৰ জানিলে কি জানি তাই সহজ হ'ব পাৰি। তাইক কথাবোৰ কৈ মৰিব খুজিছা? তাইক কথাবোৰ কৈ দিয়াতকৈ গৌৰী যে অনামিকা আমি সকলোকে জনাই দিয়াটোৱে বেটাৰ হ'ব। কিন্তু কাকলি আৰু গৌৰী এতিয়া একেলগে থাকিব কেনেকৈ? আমি তাইক যেনে তেনে বুজাব লাগিব। মোৰ মতে তাইক যিমান নুবুজালেও তাই যে বুজি পাব আশাক্ষীণ। কাৰ্তিকে ভুল কৰিছে সেইটো তাই বুজি পাইছে, কিন্তু গৌৰীৰ কাৰণে যে কাৰ্তিকৰ এই অৱস্থা হ'ল সেই কথাটোহে তাই মানি ল'ব পৰা নাই। মই তোমাক কৈছো নে নাই, দুদিনমান তাই এনেকুৱা কৰিবই, যেতিয়া সকলোবোৰ বুজি পাব সকলো ঠিক হৈ যাব। জানো কি হয় আৰু, বুজি পালেতো ভালেই, নাপালেহে বৰ ডাঙৰ সমস্যা হ'ব। তুমি অকণমান ধৈৰ্য ধৰাচোন, ভুল বুজাবুজি এটা হৈছে, আমি সকলোৱে মিলি ভুল বুজাবুজিটো ঠিক কৰিব লাগিব। তুমি ইমান চিন্তা কৰিব নালাগে। শুনিছে শচীনে কি কৈছে? শুনিছেনে কি কৈছে? সি বোলে গৌৰীক লৈ এইখন ঘৰৰ পৰা ওলাই যাব। কিয়? ইয়াত থাকিলে বোলে সদায় এইখন খেলি মেলিৰ মাজতে থাকিব লাগিব। সি বোধকৰো কাকলিৰ কথা চিন্তা কৰি কথাটো তেনেকৈ কৈছে। আপুনি কি ভাবে, সিহঁত দুটা ওলাই গ'লে ভাল হ'ব জানো? ৰ'বাচোন, মই কথাটো ভালকৈ চিন্তা কৰি চাব লাগিব, এতিয়াই তোমাক মই একো নকওঁ। ভাবিছিলোঁ ঘৰখনৰ পৰা অশান্তিবোৰ শেষ হৈ ঘৰখনলৈ শান্তি আহিব, কিন্তু সিহঁত দুটাই যদি এনেকৈ ঘৰৰ পৰা ওলাই যায় আমিনো ক'ত শান্তি পাম? তুমি কিয় তেনেকৈ কৈছা? সি কথাটো কৈছেহে, যোৱাটো নাই। তুমি এটা কাম কৰা, তাক মই মাতিছোঁ বুলি কোৱা, মই তাৰ লগত কথা পাতিম। ঠিক আছে, মই তাক পঠাই দিম। তাৰপিছত মই এটা কথা ভাবিছোঁ। কি? আমি এপাক তেওঁলোকৰ তালৈ যোৱা হ'লে ভাল আছিল নেকি? তালৈ মানে গায়ত্ৰীহঁতৰ ঘৰলৈ? অঁ, খুব ভাল হ'ব, আপোনালোকে তালৈ গ'লে গায়ত্ৰী বায়ো ভাল পাব। মই সকলো ভাবি চিন্তিয়ে এই কথাখিনি কৈছোঁ, আপুনি যাবনে? ভাবি চাওঁ ৰ'বা। ইয়াত ভাবি চাবলৈ কিটো আছে? তেওঁলোকে যেতিয়া সকলো কথা এৰি আমাৰ ইয়ালৈ আহিছে, আমিও তেওঁলোকৰ তালৈ গ'লে তেওঁলোকে ভাল পাব। সেইবুলি মই তুমি কোৱাৰ লগে লগে ডিচিশ্যন এটা ল'ব নোৱাৰোঁ নহয়। তাৰ মানে আপুনি নাযায়? নেযাওঁ বুলিনো কেতিয়া গ'লো? ডিচিশ্যনৰ কথা ক'লে যেতিয়া কি ক'ব আপোনাক গম পালোৱে নহয়। দেখিলা কবিতা, দেখিলা, মানুহজনীক মই কওঁ কিবা এটা বুজে কিবা এটা। খুৰী, খুৰাই নাযাওঁ বুলি কোৱা নাই নহয়, তেওঁ ভাবি চাম বুলিহে কৈছে। ভাবি চোৱা মানে তেওঁ কি ক'ব মই জানোৱে নহয়। সেয়া, তেওঁ সকলো কথা জানেই। যি ভাবা ভাবি থাকা, মই যি ডিচিশ্যন ল'ম ভাবি চিন্তিহে ল'ম।
তেখেতে কি কলে বাৰু? যাব সাগে। কিন্তু যিজনী মানুহে ইমান ডাঙৰ ডিসিশন এটা লৈ নিজৰ হাজবেণ্ডক উচিত শাস্তি দিবলৈ সাহস কৰিছে, তেওঁ একো বুজি নাপায় বুলি কলে ভুল নহবনে? তেনেহলে তাই তোমাক কিয় বুজি পোৱা নাই? মোক কিয় বুজি পোৱা নাই? কাৰণ তেওঁৰ এই অৱস্থাটোৰ কাৰণে ময়েই দায়ী নহয় জানো? সুচিন এনে আঁতৰি যাব খোজা নাই। কাকলি গৌৰীক সহ্যই কৰিব পৰা নাই, সেইকাৰণে সি আঁতৰি যোৱাৰ কথা ভাবিছে। কিন্তু সিহঁত আঁতৰি থকাটো মই বিচৰা নাই। আমিও সেইটো নিবিচাৰোঁ। কাকলিক কিবা কৰি বুজাব পৰা নাযাবনে? তাকেইতো, তাইক সি কেনেকৈ বুজাব পৰা যায় সেইটোহে চিন্তাৰ বিষয়। যেনেকৈ নহওক আমি তাইক বুজাব লাগিব। তাই বুজি পাবই লাগিব যে কাৰ্তিকৰ যি হৈছে তাৰ নিজৰ ভুলৰ কাৰণে হৈছে, গৌৰী বা আমাৰ ভুলৰ কাৰণে নহয়। প্ৰথমেতো মই তাইৰ কথাবোৰ বুজি পোৱা বুলিয়েই ভাবিছিলোঁ। ময়ো তেনেকৈ ভাবিছিলোঁ। আনকি মোৰ ভালো লাগিছিল আৰু তাইৰ প্ৰতি মোৰ ভুল ধাৰণাবোৰ সলনিও হৈছিল। কিন্তু হঠাৎ খুৰাৰ মতে তাইক আমি কেইদিনমান এইবোৰ কথা নোকোৱাই ভাল হ'ব। তাইক নিজৰ মতে চলিবলৈ দিব লাগিব। সময়ত লাহে লাহে তাই নিজেই কথাবোৰ বুজি পাব। কিন্তু তাই বুজি পোৱালৈকে গৌৰীৰ কি অৱস্থা হ'ব? চিটুৱেশ্যনটো এনেকুৱা হৈছে যে গৌৰীক দেখিলে তাইক খেদি আহিব খোজে। গৌৰীকে কেইদিনমান তাইৰ পৰা আঁতৰি থাকিবলৈ ক'ব লাগিব। একেখন ঘৰতে থাকি জানো আঁতৰি থকাটো সম্ভৱ? আৰু গৌৰীৰ মনত যদি জেদ ভাৱ আহি যায়? কি যে সমস্যা নহয়, শচীনকো আঁতৰি যা বুলি ক'ব নোৱাৰোঁ। কাকলিকো একো বুজাব পৰা নাই। খুৰাৰ লগত মই কথাটো পাতি লওঁ, তেওঁ হয়তো কিবা এটা কৰিব পাৰিব। মোৰ আৰু এইবোৰ সমস্যা সমাধান কৰিব পৰা সাধ্য নাই। ঠিক আছে, তোমালোকে যি ভাল দেখা কৰা, মুঠতে এটা কথা চাবা, গৌৰীয়ে যাতে আমাৰ কাৰণে আকৌ শাস্তি পাব লগা নহয়। হ'ব দে। কি ভাবিছা, তোমাৰ এনেকৈ মন মৰা মুখখন দেখিলে মোৰ ভাল নালাগে নহয়? নাই, বিশেষ একো ভবা নাই। তুমি কিবা নহয় কিবা এটা চিন্তা কৰি আছা। নাই অ', মই কাকলিৰ কথাই ভাবি আছো। কাকলিৰ কথা? অঁ, তাই মোক একেবাৰেই সহজভাৱে ল'ব পৰা নাই। কি হ'ব এতিয়া? সেইকাৰণে মই ঘৰৰ পৰা বাহিৰত থকাৰ কথা ভাবিছোঁ। কিন্তু দেউতাই অনুমতি নিদিয়ে নহয়। নাই নাই, ঘৰৰ পৰা বাহিৰত থকাৰ কথা ময়ো ভবা নাই। মই ইমান কষ্ট কৰিছোঁ ঘৰখন একগোট হৈ থকাৰ কাৰণে, বেলেগ বেলেগকৈ থকাৰ কাৰণে নহয়। সেইটো হয়, কিন্তু তুমি ইমান অশান্তিৰ মাজত কেনেকৈ থাকিবা? লাহে লাহে সকলো ঠিক হৈ যাব বুলি আশা কৰিছোঁ। তাই আজি মোক বুজি পোৱা নাই, কিন্তু দুদিন পিছত বুজি নাপাবনে? বেলেগ ছোৱালী হ'লে একো কথা নাছিল, কিন্তু মই বাৰ কথা ক'ব নোৱাৰোঁ। কিন্তু যিজনী মানুহে ইমান ডাঙৰ ডিসিশ্যন এটা লৈ নিজৰ হাজবেণ্ডক উচিত শাস্তি দিবলৈ সাহস কৰিছে, তেওঁ একো বুজি নাপায় বুলি ক'লে ভুল নহ'বনে? তেনেহ'লে তাই তোমাক কিয় বুজি পোৱা নাই? মোক কিয় বুজি পোৱা নাই? কাৰণ তেওঁৰ এই অৱস্থাটোৰ কাৰণে ময়েই দায়ী নহয় জানো? কাকলি, তোক মই কথা কেইটামান ক'ম বুলি ভাবিছোঁ, শুনচোন। কোৱা। যদিও তই কাৰ্তিকক দোষী বুলি মানি তাক চৰম শাস্তি দিবলৈ আগবাঢ়ি আহিছ, তই কিন্তু মনেৰে কথাটো সহজভাৱে ল'ব পৰা নাই। কাৰ্তিকৰ মুখা খুলি দিয়া মানুহবোৰ মানে কাৰোবাৰ প্ৰতি তোৰ সাংঘাতিক খং উঠিছে, কাৰোবাক তই সহ্যই কৰিব পৰা নাই। সেইটো মই অস্বাভাৱিক বুলি নকওঁ বা ভুল বুলিও নকওঁ। তই মাত্ৰ কথাটো বুজিবলৈ চেষ্টা কৰচোন। যুদ্ধত আত্মৰক্ষাৰ কাৰণে বিপৰীত পক্ষক হত্যা কৰাটোৱেই হৈছে যুদ্ধৰ নিয়ম। গতিকে সেই হত্যাকাৰীক কেতিয়াও দোষী বুলি ভবাটো উচিত নহয়। তুমি অনামিকাৰ কথা কোৱা নাই জানো? অনামিকাক আচলতে মই ভুল বুজি আছিলোঁ। তাই কাৰ্তিকৰ কোনো ক্ষতি কৰিবলৈ বিচৰা নাছিল, তাই গায়ত্ৰীকহে উদ্ধাৰ কৰিবলৈ গৈছিল। গতিকে তই তাইক ভুল বুজি বা বেয়া পাই জানো কিবা লাভ আছে? মই সকলো কথা বুজি পাইছোঁ, কিন্তু এটা কথা সঁচা যে মই কোনো কাৰণতে অনামিকাক সহ্য কৰিব নোৱাৰোঁ। কিয় কিয় তাইক সহ্য কৰিব নোৱাৰোঁ তই? নাজানো,
তাই দেখিলে মোৰ মূৰটো গৰম হৈ যায়। কাৰণ যিয়েই নহওক, মোৰ মুখৰ হাঁহি কাহিনীয়া মানুহজনী হৈছে অনামিকা। গতিকে তাইক কেনেকৈ সহ্য কৰোঁ? আৰু তুমিও তাইৰ কথা কৈ মোক বুজাবলৈ চেষ্টা নকৰিবা। ই কেনেকৈ বুজাওঁ এতিয়া? এতিয়া সকলোৱে মিলি কিবা এটা কৰিব খুজিছে, গায়ত্ৰীহঁতনো তাৰ পৰা আঁতৰি থাকে কিয়? তাহাঁতিও আহি ফূৰ্তি কৰক নে কি কোৱা? কথাটো আপুনি ঠিকেই কৈছে। মই বাৰু এই বিষয়ে কবিতাৰ লগত কথাখিনি পাতিছোঁ। তাইৰ লগত কথা পাতিব লাগে কিয়? তুমিয়ে তাহাঁতক ফোন কৰি মাতি নিদিয়া কিয়? এই বিষয়তে কথা পাতিম বুলি কৈছোঁ কিবা এটা। যি পাতা পাতা, মুঠতে কাইলৈ গায়ত্ৰীহঁত আহিলে মোৰ ভাল লাগিব। এইমাত্ৰ কৈছে। কোনে? মোক গুৰুদাই ফোন কৰিছে, কিন্তু গোটেই মানুহখিনি আলোচনা কৰিয়ে ডিচিশ্যনটো লৈছে। কাইলৈ কি নেকি? অঁ কাইলৈ। কাইলৈ মানে বিশ্বদা ল'ৰাটো ঘৰলৈ আনিব, আৰু সেইকাৰণে একেলগে পাৰ্টিটো এৰেঞ্জ কৰাৰ কথা কৈছে। পাৰ্টিয়ে হ'ব নেকি? পাৰ্টিয়ে দিয়কচোন, সকলোৱে যেতিয়া ফূৰ্তি কৰি এসাঁজ খাম বুলি ভাবিছে, পাৰ্টি বুলিয়ে কৈছোঁ আৰু। পাৰ্টিটো চাগে মোৰ কাৰণেই হ'ব, নহয় জানো? অঁ, ইয়াৰে মানুহখিনিৰ কাৰণেতো আপুনি এতিয়া দেৱীয়ে হৈ পৰিছে। দেৱী? বাকী আপুনি তাৰে খবৰ কওকচোন। পাৰ্টিৰ কথাটোত মই ইমানেই এক্সাইটেড হৈ আছোঁ যে আপোনাক আচল কথাটোৱে সুধিব পাহৰিছোঁ। ভাল, ইয়াত সকলো ভালে আছে। এতিয়া মাত্ৰ এটা কামেই কৰিবলৈ বাকী। কি? আমাৰ ইয়াৰে মানুহখিনিক যদি আমি লাইনত আনিব পাৰোঁ, তাৰপিছত আৰু কোনো ধৰণৰ চিন্তা নাই, নিজৰ নিজৰ সংসাৰত ব্যস্ত হ'ব পাৰিব। সেইটো দিন দেখোন নহয় হৈছে কবিতা। কাইলৈ আহকচোন, কিজানি সকলো ঠিক হৈ যায়। কাইলৈ হ'বও পাৰে, সকলো মানুহতো আশাতেই জীয়াই আছে, গতিকে আমিনো কিয় আশা এৰি দিওঁ? হ'ব দিয়া কবিতা, এতিয়া ৰাখা, মই চিন্তা কৰি চাওঁ। ঠিক আছে বাৰু। কওকচোন, কালি ইহঁতে কি এৰেঞ্জ কৰিছে? নাজানো। কালিলৈ বোলে বিশ্বৰ ল'ৰাটোক হস্পিটেলৰ পৰা ঘৰলৈ আনিব, আৰু সেইকাৰণে সকলোৱে মিলি অনামিকাক ভাত এসাঁজ খোৱাৰ কথা ভাবিছে। মানে অনামিকাক উইচ কৰিব। অনামিকাক উইচ কৰিব? অঁ, তাইৰ কাৰণে সকলোৱে ভাল হোৱা দেখিছে যে, সেইকাৰণে সকলোৱে মিলি তাইক ভাত এসাঁজ খোৱাৰ কথা ভাবিছে। পিছে তালৈ যোৱাটো কি কৰিব? ইয়াত যদি এইবিলাক এৰেঞ্জ কৰিছেই, তালৈ যোৱাটো ভাল হ'ব জানো? তাতকৈ গায়ত্ৰীহঁতক ইয়ালৈ মাতি নিদিয়া কিয়? গায়ত্ৰীহঁতক? অঁ, সিহঁতো আহি ভাল পাব। কিমান দিন হৈ গ'ল সকলোৱে মিলি এসাঁজ নোখোৱাৰ, তাৰ হিচাপেই নাই। সমস্যা সমস্যা কৰি থাকোঁতেই গৈছে। এতিয়া সকলোৱে মিলি কিবা এটা কৰিব খুজিছে, গায়ত্ৰীহঁতনো তাৰ পৰা আঁতৰি থাকে কিয়? তাহাঁতিও আহি ফূৰ্তি কৰক নে কি কোৱা? কথাটো আপুনি ঠিকেই কৈছে। মই বাৰু এই বিষয়ে কবিতাৰ লগত কথাখিনি পাতিছোঁ। তাইৰ লগত কথা পাতিব লাগে কিয়? তুমিয়ে তাহাঁতক ফোন কৰি মাতি নিদিয়া কিয়? এই বিষয়তে কথা পাতিম বুলি কৈছোঁ কিবা এটা। যি পাতা পাতা, মুঠতে কাইলৈ গায়ত্ৰীহঁত আহিলে মোৰ ভাল লাগিব। সকলোৱে মিলি ফূৰ্তি কৰিম বুলি ভাবিছে, মই কৰিব পাৰিমনে? অনামিকাই যদি আমাৰ এই ঘৰখনলৈ পোহৰ আনিব পাৰিছে, তেনেহ'লে গৌৰীৰ প্ৰতিও ধাৰণা সলনি কৰিব পাৰিব। তুমি মাত্ৰ সাহস নেহেৰুৱাবা। আৰু এটা কথা, আজি আমি আটাই একেলগে এসাঁজ খাম বুলি ভাবিছোঁ। বিশালহঁতক বেলেগ কৰি দিছিলোঁ নহয়, আজি আকৌ একলগ হ'ম বুলি ভাবিছোঁ। Electrifying energy, ultimate taste.